জৰহাটৰ লিচুবাৰীৰ শিশু গৃহত থকা কিশোৰৰ দেহত বিয়পিছে HIV। শুনিবলৈ ভয় লগা এটা খবৰ। এই খবৰে হাহাকাৰ লগাইছিল জৰহাটৰ জনগণৰ মাজত। এই সমগ্র বিষয়টো আসলে অসমৰ মুখ্যমন্ত্রীগৰাকীয়ে এই বিষয়ে তদন্ত কৰিব লাগে। জিলা উপায়ুক্ত ইয়াৰ ভিতৰত এটা উচ্চ পৰ্যায়ত তদন্ত দিবলৈ আমি ছাত্রনেতাৰ দাবী জনালো। আৰু এনেদৰে জুৱেনাইল কোর্টত কাৰ প্ৰভাৱৰ কাৰণে এনেকুৱা ধৰণে HIV পজিটিভৰ সংখ্যা পোৱা গৈছে, আসলে এই কথাটো এটা কথা আমি ভাবিছো যে ইয়াত ডাক্সৰ এটা কিবা সিন্ডিকেট আছে নেকি, ডাক্সৰ লগত ডাক্সক সেৱন কৰাৰ কাৰণে তেওঁলোকে আসলে HIV এইডছত আক্ৰান্ত হ'ল নেকি? দুটা কথা আসলে প্ৰতিপন্ন কৰে। এক নম্বৰ কথা, ডাক্সৰ প্ৰচলনটো আছেই। দ্বিতীয়তে, সেই যিটো শিশু কল্যাণ গৃহ আছে সেই গৃহটোত বিভিন্ন ধৰণৰ বদনাম আছে। পূৰ্বে সেই গৃহটোৰ পৰা কিছুমান শিশু পলাই যোৱাৰ কিছুমান উদাহৰণ আছে। গতিকে তেওঁলোকৰ কটকটীয়া নিৰাপত্তা বা শিশুসকলক যিধৰণে মানসিকভাৱে বা অন্যান্য ক্ষেত্ৰত আগবঢ়াই নিব লাগে তেনেধৰণে নকৰাৰ কাৰণৰ কিছুমান অভিযোগ আছে। আনকি এই ঘটনাক লৈ চিন্তিত হৈ পৰিছিল চিকিৎসকসকলো। তেওঁলোকক পৰীক্ষা কৰিহে আমি HIV গম পাইছোঁ, কিন্তু এতিয়া যদি আমি ট্ৰিটমেণ্ট আৰম্ভ কৰোঁ হয়তো তেওঁলোকৰ খুব পজিটিভ ৰিজাল্ট পোৱা যাব, আৰু সেইটো হয়তো গভৰ্ণমেণ্টে এডমিনিষ্ট্ৰেশ্যনে সেইখিনি ষ্টেপছ লৈছে ট্ৰিটমেণ্টৰ কাৰণে। লগে লগে এই ঘটনাৰ সত্যাসত্য বিচাৰি News18ৰ সাংবাদিক আগবাঢ়িল যোৰহাটৰ লিচুবাৰীৰ পৰ্যবেক্ষণ গৃহলৈ। কিন্তু পৰ্যবেক্ষণ গৃহৰ বাহিৰতো একেই পৰিৱেশ। আতংকিত পৰ্যবেক্ষণ গৃহত থকা শিশু কিশোৰৰ মাতৃ। এই সন্দৰ্ভত News18ৰ ধাৰাবাহিক বাতৰিৰ অৱশেষত প্ৰভাৱ পৰিল। যোৰহাটৰ শিশু পৰ্যবেক্ষণ গৃহত উপস্থিত হ'ল অসম ৰাজ্যিক শিশু সুৰক্ষা আয়োগৰ অধ্যক্ষ ডক্টৰ শ্যামল প্ৰসাদ শইকীয়া। তেখেতক প্ৰশ্ন কৰা হ'ল, 13টি কিশোৰৰ দেহত কেনেকৈ হ'ল HIV সংক্ৰমণ? শিশুসকলে তেওঁলোকৰ ঘৰৰ পৰিয়ালৰ পৰা অহা নাই, তেওঁলোকে ড্ৰাগছ ইউজ কৰিলে। সেই ড্ৰাগছ যেতিয়া ইজনে সিজনে মিলি পেলাই ইউজ কৰে তেতিয়া কমিউনিকেবল ডিজিজ এইটো হয়েই এইডছ। গতিকে তেওঁলোকৰ নিজৰ ভুলৰ কাৰণে তেওঁলোকৰ এইটো এইডছত আক্ৰান্ত হৈছে। ড্ৰাগছেই মূল কাৰণ নেকি HIV সংক্ৰমণৰ? HIV ড্ৰাগ ইউজাৰ হ'লে আৰু তেওঁলোকৰ এতিয়াও প্ৰাপ্তবয়স্ক হোৱা নাই। যদিহে তেওঁলোকৰ বিয়া নহয় তেতিয়াহ'লেতো কোনো সম্ভাৱনা নাইয়েই। কিন্তু তেখেতসকলে দৰৱ যদি খাই থাকে আৰু আমি যিটো কাউন্সিলিং কৰি দিওঁ, অভিভাৱকসকলক কাউন্সিলিং কৰা হয়, কাউন্সিলিং কৰাৰ পিছত তেওঁলোকৰ বেৰিয়াৰ কণ্ট্ৰাচেপটিভ ল'লে কেতিয়াও এজনৰ পৰা দেহৰ পৰা আনজন দেহলৈ হ'ব নোৱাৰে। News18ে প্ৰশ্ন কৰিলোঁ, কিশোৰৰ মাজত ড্ৰাগছ লোৱাৰ প্ৰৱণতা বৃদ্ধিৰ কাৰণ কি? আজিৰ তাৰিখত আণ্ডাৰ ট্ৰিটমেণ্ট আৰু আণ্ডাৰ ট্ৰিটমেণ্ট হ'বলৈ গৈ গৈ বহুখিনি ভাল পাই আছে। মই নিজে চাই আহিছোঁ, কথা পাতি আহিছোঁ। HIV যিকেইজন আজিৰ তাৰিখত 11 তাত আছে, আৰু মই বাৰে বাৰে কৈছোঁ যে এই 11 আজিৰ নহয় বা এতিয়াৰ নহয়, পুৰণা কেছ। আমাৰ ধাৰাবাহিক বাতৰিৰ পাছতেই অসম ৰাজ্যিক শিশু সুৰক্ষা আয়োগৰ অধ্যক্ষই এই বিষয়টোক গুৰুত্ব সহকাৰে গ্ৰহণ কৰি সেই 13টি কিশোৰৰ দেহত পূৰ্বৰ পৰাই HIV থকাৰ কথা উল্লেখ কৰিলে। বৰ্তমান এই কিশোৰসকলক আছুতীয়াকৈ ৰখাৰ ব্যৱস্থাৰ কথাও উল্লেখ কৰে অধ্যক্ষগৰাকীয়ে। 13টি শিশু এইডছ আক্ৰান্ত হোৱাটো এই জুভেনাইল অবজাৰ্ভেশ্যন হোমটোত হোৱা নাই। এই শিশুখিনি জুভেনাইল অবজাৰ্ভেশ্যন হোমত আহি পেলাই তেওঁলোকে ভালহে হৈছে। ড্ৰাগ আসক্ত নিজৰ জেগাতেই হৈ আছে, এইডছৰ ভিক্টিম নিজৰ জেগাতে হৈ আহিছে, ইয়াত ডিউৰিং ট্ৰিটমেণ্ট ভাল হৈ গৈ আছে। 13টাই নহয়, আগতে বেছি আছিলে। আৰু এই 13টা যে শিশু আছে, এই 13টা শিশু এতিয়াৰ নহয়, আজি দুবছৰৰ আগৰ। মন কৰিবলগীয়া যে HIV আক্ৰান্তৰ অধিক সংখ্যকেই হৈছে নগাঁও। অৱশ্যে বৰ্তমান সুৰক্ষিত অৱস্থাত আছে পৰ্যবেক্ষণ গৃহৰ আন শিশুসকল। দিগন্ত হাজৰিকাৰ সহযোগত যোৰহাটৰ পৰা কেমেৰা পাৰ্চন প্ৰভাত সিঙৰ সৈতে প্ৰাঞ্জল প্ৰতিম হাজৰিকাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।